আজি আমি বনাই দিলে আফগানিস্তান নে আফগানি পোলাও ও আফগানি পোলাও নহয় চিকেন তন্দুৰো বনাইছো বাপৰে বাপ এইগিলা কি বস্তু ইমান টেষ্টিৰ খানা এটা ইমান দিনে খাবা এৰি কি কৰি আছিলো যচোন ভিডিঅ'টো আমি আৰম্ভ কৰো আৰম্ভণিতে মোৰ এন্ট্ৰিটো কি নাচাকে তন্তে এনে বনাই আছে ভিতৰত খানা মই আৰু দোকান চোকান বন্ধ কৰি মনে মনে আছো এন্দক কোৱাও নাই এন্দক এতিয়া বম মাৰি ফেলে পুৰা ধামাকা দি আছো ধামাকা মানে পুৰা ধামাকা এন্ট্ৰি বমটো মাৰি ফেলে এনেকুৱা চাউণ্ড বাপৰে মোবাইল চোবাইল লৰি গৈছে বমৰ আৱাজ শুনি এন্দে ভাবছি চিলিণ্ডাৰ ফাটিল পুৰা দাউৰা দাউৰিকে ওলাই আহিছে গোটা মুখা বেলেগ কিন্তু আজি এটা এন্ট্ৰি কৰিলো পুৰা পাগলা হৈ গৈছি আজি যিটো ৰেচিপি মই গোটাখিনি ৰেচিপি দিবা নাপালো কাৰণ মই যিহেতুকে দোকানতে আছো দোকান বন্ধ কৰি মই খাবার টাইম উঠে আহিলো চিকেন তন্দুৰ বোলে বনাইছে আৰু বাইটটো লৈ লো ভাল লাগছে খাই বঢ়িয়া হৈছে আজিৰ যিটো খানাটোৰ বিশেষ আকৰ্ষণ আফগানিস্তান নে আফগানি পোলাওটোৰ আমি এতিয়া ল'ব লাগিল এটা বাইট পোলাওৱে তন্দুৰে আৰু অলপ ৰাইতা মিক্স কৰি এতিয়া ধুনীয়াকে খানি ইচ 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 গাইছ কি বনাইছে মজা হৈছে।